নমস্কাৰ আপোনালোকে চাই আছে টাইম এইট মই আপোনালোকৰ সন্মুখত অনুপম চক্ৰৱৰ্তী মুখ্যমন্ত্ৰীয়ে হঠাৎ এইবোৰ কিয় কয় হয় বাল্য বিবাহক কেন্দ্ৰ কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সদনত যথেষ্ট সময় কথা ক'লে সদনত বাল্য বিবাহৰ প্ৰসংগত আনকি বিৰোধীকো আক্ৰমণ কৰিলে প্ৰথম কথা বাল্য বিবাহৰ বিৰুদ্ধে এটা জনমত গঢ়িবলৈ আপোনাৰ মোৰ আমাৰ সকলোৰে নৈতিক দায়িত্ব কাৰণ বাল্য বিবাহ এক মাৰাত্মক ৰোগ আৰু এই ৰোগৰ পৰা আমি সকলোৱে মৰিহণ পোৱাটো অতি প্ৰয়োজনীয় কথা কিন্তু বাল্য বিবাহৰ ক্ষেত্ৰত হিন্দু মুছলমানৰ প্ৰসংগ কিয় আহে কিয় বাল্য বিবাহক কেন্দ্ৰ কৰি হিন্দু কম মুছলমান বেছি মুছলমান কম হিন্দু বেছি তেনে কথা কিয় আহে বাল্য বিবাহ বাল্য বিবাহ বাল্য বিবাহ কি হিন্দু কি মুছলমান যেই গৈছে তেওঁলোককেই গ্ৰেপ্তাৰ কৰিব লাগে অথবা এটা নজিৰ প্ৰদৰ্শন কৰিব লাগে যে বাল্য বিবাহৰ বিৰুদ্ধে দৃঢ় ব্যৱস্থা গ্ৰহণ কৰা হ'ব ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে সদনত খুব সুন্দৰভাৱে এই কথা উপস্থাপন কৰিছে আনকি 2026ৰ ভিতৰত বাল্য বিবাহকাৰীক 10 বছৰ ধৰি জেলত ৰখাৰ বাবে আইন প্ৰণয়ন কৰাৰ কথাও মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে আৰু ই এক সুদূৰপ্ৰসাৰী ফল সমগ্ৰ ভাৰতবৰ্ষজুৰি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সেইবাবে সকলোৱে শলাগিছে যে এনে পদক্ষেপ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গ্ৰহণ কৰিব পাৰে তেওঁৰ ক্ষমতা আছে কিন্তু বিৰোধীৰ সৈতে যেতিয়া এই বক্তব্যক লৈ বাকযুদ্ধ আৰম্ভ হয় তাত মুখ্যমন্ত্ৰীয়ে কি ক'লে অকণমান প্লেটত মই সমগ্ৰ ঘটনা প্ৰধান আপোনালোকক দেখাই ল'ব বিচাৰিছোঁ সদনত বাল্য বিবাহক লৈ সোচ্চাৰ হ'ল মুখ্যমন্ত্ৰী সদনত বাল্য বিবাহক লৈ সোচ্চাৰ হ'ল মুখ্যমন্ত্ৰীয়ে কিন্তু বাল্য বিবাহ কৰোঁতাক 10 বছৰ জেল দিবলৈ আইন সৃষ্টিৰ কথাও ঘোষণা কৰে সদনত যিটো সকলোৱে আদৰিছে মুখ্যমন্ত্ৰীৰ এই দৃঢ় স্থিতিত বহু আৱেগিক আৰু উষ্মভৰা ডায়লগেৰে সদন উত্তপ্ত কৰি দিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আপুনি মই আমি সকলোৱে এই কথা লক্ষ্য কৰিছিলোঁ বিৰোধীক আক্ৰমণ কৰিবলৈ গৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰে কেইবাটাও চাঞ্চল্যকৰ বক্তব্য দক্ষিণ শালমৰা আৰু ধুবুৰীত বাল্য বিবাহ কৰোতা বেছি বুলি তেওঁ সদনতে উল্লেখ কৰে বাল্য বিবাহৰ কেছ সংখ্যালঘুৰ বহু বেছি হিন্দুৰ সংখ্যা কম বুলিও তেওঁ উল্লেখ কৰে আৰু প্ৰসংগকৈ সদনত তেওঁ ক'বলৈ নাপাহৰিলে যে তথাপিও আপোনালোকক ইছ্যু এটা হাতত তুলি আমি নিদিওঁ যদিও মুছলমান বাল্য বিবাহৰ সংখ্যা বেছি তথাপি আপোনালোকক আমি ইছ্যু তুলিব নিদিওঁ সেইবাবে যদি 2জন মুছলমান মানুহ গ্ৰেপ্তাৰ কৰিছোঁ 3জন হিন্দুও গ্ৰেপ্তাৰ কৰিছোঁ ডিব্ৰুগড় শিৱসাগৰত বাল্য বিবাহ নাই তথাপিও গ্ৰেপ্তাৰ কৰাইছোঁ অৰ্থাৎ 19 বছৰীয়া কাৰোবাকো বিয়া কৰোৱাটোকো গ্ৰেপ্তাৰ কৰাৰ ৰেকৰ্ড তেওঁ নিজে উল্লেখ কৰিছে মোৰ কথা হ'ল আপোনালোকক সাম্প্ৰদায়িক ৰাজনীতি কৰিবলৈ নিদিওঁ বিৰোধীক তেওঁ এই ধৰণে বক্তব্য কৰে এজন মুখ্যমন্ত্ৰীৰ পৰা সদনৰ ভিতৰত আপুনি এনেকুৱা বক্তব্য আশা কৰেনে আশা কিয় এনেধৰণৰ মন্তব্য মুখ্যমন্ত্ৰীয়ে হঠাৎ দি দিয়ে বাল্য বিবাহৰ লগত হিন্দু মুছলমানৰ কথা কেনেকৈ আহিল কোনো ধৰণৰ প্ৰয়োজন নাই অপ্ৰয়োজনীয় এটা বিষয় বাল্য বিবাহ বাল্য বিবাহ তাত হিন্দু মুছলিম খ্ৰীষ্টান কোনো কথা নাই যিয়ে বাল্য বিবাহ কৰিছে তেওঁকেই গ্ৰেপ্তাৰ কৰক এয়া হৈছে পোনপটীয়া কথা যি বাল্য বিবাহ কৰিছে তেওঁকেই গ্ৰেপ্তাৰ কৰিব লাগে সি হিন্দুই হওক বা মুছলমানেই হওক ইয়াত হিন্দু মুছলমানৰ প্ৰসংগ উত্থাপন কৰাৰ যুক্তি ক'ত আমাৰ কথা হ'ল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বাল্য বিবাহৰ বিৰুদ্ধে দৃঢ় স্থিতি গ্ৰহণ কৰিছে প্ৰতিগৰাকী ঘৰৰ কন্যা সন্তান থকা পিতৃ মাতৃ অভিভাৱকে গৌৰৱত উফন্দি উঠিছে যে এয়া মুখ্যমন্ত্ৰীয়ে এক উচিত পদক্ষেপ গ্ৰহণ কৰিছে যদি মুছলমানৰো কোনোবাই বাল্য বিবাহ বেছি কৰিছে 70% কৰিছে তেওঁলোককো গ্ৰেপ্তাৰ কৰক হিন্দুৰ যদি কোনোবাই 70% বাল্য বিবাহ কৰিছে তেওঁকো গ্ৰেপ্তাৰ কৰক ইয়াত হিন্দু আৰু মুছলমান এই শব্দ দুটা অনাৰ প্ৰয়োজন কি বাল্য বিবাহ কৰোতা সি হিন্দু বা মুছলমান সম্প্ৰদায়গত কথা ইয়াত নাহে কথা হৈছে বাল্য বিবাহ বাল্য বিবাহ কোনো কাৰণত আমি সমৰ্থন নকৰোঁ বাল্য বিবাহ কৰোতাৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যি কঠোৰ স্থিতি গ্ৰহণ কৰিছে তাক আপুনি মই আমি সকলোৱে সহযোগ কৰিব লাগিব কিন্তু দক্ষিণ শালমাৰ আৰু ধুবুৰীৰ প্ৰসংগ টানি আনি বিৰোধীক আক্ৰমণ কৰি বাল্য বিবাহৰ কেছ সংখ্যালঘুৰ বেছি হিন্দুৰ সংখ্যা কম এনেধৰণৰ মন্তব্য দিয়া মই ভাবোঁ উচিত নহয় আৰু এনে মন্তব্য সদনৰ ভিতৰত আৰু বেছি অশোভনীয় তথাপিও আপোনালোকক ইছ্যু তুলি নিদিওঁ বুলি যিধৰণে হুংকাৰ
ডক্টৰ হিমন্ত বিশ্ব শর্মাই দিছে হেয়া এক ৰাজনৈতিক কলাকৌশল আৰু সদনৰ ভিতৰত এই ধৰণৰ কাৰসাজি হাহক বা বিৰোধী পক্ষই মাজে মাজে কৰি থাকে কিন্তু মানুহৰ ক্ষতি হয় কাৰণ মুছলমান আৰু হিন্দু এই প্ৰসংগ কিছুমান বিষয়ত আহিব নালাগে যেনে বাল্য বিবাহ এটা তেনে বিষয় য'ত বাল্য বিবাহ যি কৰিছে তেওঁক গ্ৰেপ্তাৰ কৰিব লাগে যদি বাল্য বিবাহ হিন্দুৰ 100% কৈছে 100 জনে কৰিছে 100 জনক গ্ৰেপ্তাৰ কৰিব লাগে যদি মুছলমানে কৰিছে মুছলমানক গ্ৰেপ্তাৰ কৰিব লাগে ইয়াত হিন্দু মুছলমান শব্দ দুটাৰ কথা নাই বাল্য বিবাহ কৰোতাক গ্ৰেপ্তাৰ কৰিব লাগে এইটোৱে আমাৰ মূল লক্ষ্য আৰু উদ্দেশ্য হ'ব লাগে বাল্য বিবাহক কেন্দ্ৰ কৰি আমি দুটা সম্প্ৰদায়ৰ প্ৰসংগ উত্থাপন কৰাই অনুচিত সদনৰ ভিতৰতো ই আৰু অনুচিত কি কৈছিল ডক্টৰ হিমন্ত বিশ্ব শর্মাই আপোনালোকৰ সন্মুখত মই তুলি ধৰিছোঁ আৰু আহ্বান জনাইছোঁ যে এনেধৰণৰ কথা প্ৰসংগত ডক্টৰ হিমন্ত বিশ্ব শর্মা যদি সচেতন হয় মই ভাবোঁ ৰাজ্যখনৰ ৰাজ্যবাসীৰ বাবে লাভ আপোনালোকে ভুলতে শুনিলে যে কোনোবাই মুছলমান মানুহক টার্গেট কৰিছে এবাৰটো এটা প্ৰশ্ন কৰক চাইল্ড মেৰেজত এৰেষ্ট কৰা মানুহৰ হিন্দু কিমান মুছলমান কিমান এৰেষ্ট কৰা মানুহক লৈ প্ৰশ্ন কৰক হিন্দু কিমান মুছলমান কিমান আজি হিন্দু আৰু মুছলমানৰ সময় ৰেচিঅ' উলিয়াওক 70-30 না 50-50 এৰেষ্ট কৰা দিব 55-45 ফিল্ডত 50-50 নাই আপোনালোকে বেয়া পাবৰ কাৰণে মই অলপ আমাৰ মানুহখিনিক বেছিকৈ উঠাই দিম মই এছ পি সকলক কলো যে ভাই তেওঁলোকে কালি পৰহি কমিউনিয়েলাইজ কৰি থাকিব কাৰণ এন এফ এছ এছ ফাইভ ডাটাত আটাইতকৈ ডাঙৰ প্ৰব্লেম কৈছে ধুবুৰী আৰু চাউথ চালমা ডিব্ৰুগড় তিনিচুকীয়াত নাই কিন্তু আপোনালোকে প্ৰত্যেক কথাতে কমিউনিয়েল কৰে কাৰণে মই ডিব্ৰুগড়ৰ এছ পিক ক'লোঁ ভাই 2-4টা ইয়াৰ পৰা উঠক বিশ্বনাথক ক'লোঁ 2-4টা ইয়াৰ পৰা উঠক বোলে ছাৰ 19 বছৰ মই বোলো ঠিক আছে যা এবছৰ কৰক হিমন্ত বিশ্ব শর্মাৰ কাৰণে কৰিছোঁ পিছত গৈ ক্ষমা খুজি তথাপিতো এওঁলোকক কমিউনিয়েলাইজ কৰাৰ সুযুক্তি দিব নালাগে।